আপনারও পোস্ট এটা দেখেছিল যে বেহারবাড়ি আউটপোস্ট থাকিব, চলি থাকিব। এটা কথাটো হল বেহারবাড়ি আউটপোস্টৰ কিছু হাল সলনি হব নেকি? কথা হল বেহারবাড়ি আউটপোস্ট, বেহারবাড়ি আউটপোস্ট যেটা আজি 10 বছৰ চলাই আছো, গতিকে বন্ধ করার প্রশ্ন নিতে মোহন আর কেকে এই যখন ধারাবাহিকখনলে চরিত্রটা উভতি আহিবনে? আর যদি উভতি নাহে ধারাবাহিকখনত হয়তো কিবা একটা প্রভাব পেলাব পারে। শেহতীয়া বিষয়টো মই সুধিছোঁ, যিহেতু আপুনি এটা এণ্টাৰটেইনমেণ্ট চেনেলত আপুনি এগৰাকী মুৰব্বী, সেই চেনেলটোৰ আপুনি গোটেই বিষয়বস্তুবিলাক আপুনিয়ে চাই আছে। সেই চেনেলটোৰ এখন ধাৰাবাহিক কথাটো ওলাইছে যিহেতু বেহাৰবাৰী আউটপোষ্ট, বেহাৰবাৰী আউটপোষ্ট, সেই ধাৰাবাহিকখনক লৈ শেহতীয়া পৰ্যায়ত এটা কণ্ট্ৰভাৰ্চি ওলাইছে যে কাণেৰে শুনা বহুখিনি কথা, আমিতো একো গম পোৱা নাই কি চলি আছে ভিতৰি। মাজে মাজে দুই এটা ফেচবুক পোষ্ট দেখোঁ দুই এজন ব্যক্তিৰ, আপোনাৰো পোষ্ট এটা দেখিছিলোঁ যে বেহাৰবাৰী আউটপোষ্ট থাকিব, চলি থাকিব। এইটো কথাটো হ'ল বেহাৰবাৰী আউটপোষ্টৰ কিছু সাল সলনি হ'ব নেকি, মানে চৰিত্ৰবোৰ? অঁ, তাৰমানে চাওক, আজি 10 বছৰ ধৰি এখন চিৰিয়েল কৰি আছোঁ। প্ৰথমতে বেহাৰবাৰী আউটপোষ্টৰ কথা কওঁ, এই সৃষ্টিৰ আঁৰত মই মোৰ যোনজন বন্ধু যেনেকৈ সৌৰভ হাজৰিকা, মোহন দাস, মই, আমাৰ মনোজ শইকীয়া পৰিচালক, আমি এই 4-5 জন মানুহে চিন্তা কৰি এটা গল্প প্ৰস্তুত কৰিছিলোঁ, এটা ধাৰা প্ৰস্তুত কৰিছিলোঁ। আৰু তেতিয়াই ভাবিছোঁ যে এখন আমি এনেকুৱা এখন চিৰিয়েল কৰোঁ। আমাৰ চিৰিয়েলবোৰ সাধাৰণতে কি হয়, 100 এপিছ'ড, 150 এপিছ'ড, 200 এপিছ'ড, খুব ভালকৈ 500 এপিছ'ড, কিন্তু আমি লং ৰাণৰ দূৰৰ পৰা এখন চিৰিয়েল কৰোঁ। তেতিয়া আমি এখন থানাৰ ওপৰত বাচি লৈছিলোঁ, আৰু ঠিক তেনেকৈ বেহাৰবাৰী আউটপোষ্টৰ সৃষ্টি হৈছিল, আমি গোটেইখিনি মিলি কৰিছিলোঁ। তাত বিভিন্ন চৰিত্ৰ জন্ম হৈছিল, কোনোবা কোনোবা চৰিত্ৰ নাইও, গুচি গ'ল, কোনোবা থাকি গ'ল, তেনেকেই। এতিয়া আপুনি যিটো প্ৰশ্ন কৰিছে, মই সেইটো বুজি পাইছোঁ যে বেহাৰবাৰীত দুটা চৰিত্ৰ আছে, কে কে আৰু মোহন। মোহন এতিয়া তেওঁলোক সদ্যহতে ছুটি লৈছোঁ বুলি কৈছে, আমাক জনাইছে, চেনেলক জনাইছে যে আমি ছুটি লৈছোঁ 2 মাহৰ কাৰণে, আৰু এজনে কৈছে 3 মাহৰ কাৰণে। তেওঁলোকে অলপ বিৰতি বিচাৰিছে। তেওঁ মই ভাবোঁ ইমান দিন কাম কৰি আছে, তেওঁলোকে যদি অলপ বিৰতি বিচাৰিছে, বিৰতি দিয়া হৈছে, তেওঁলোকে এপ্লিকেশ্যন কৰিলে, বিৰতি দিছোঁ। এতিয়া তেওঁলোকে ঘূৰি অহা নহা সেইটো তেওঁলোকৰ ব্যক্তিগত কথা। আৰু কথা হ'ল বেহাৰবাৰী আউটপোষ্ট, বেহাৰবাৰী আউটপোষ্ট যিটো আজি 10 বছৰ চলাই আহিছোঁ, গতিকে বন্ধ কৰাৰ প্ৰশ্ন নিতে। আৰু আটাইতকৈ গৌৰৱেৰে কওঁ যে এছিয়াৰ ভিতৰত 2nd লাৰ্জেষ্ট চিৰিয়েল হৈছে বেহাৰবাৰী আউটপোষ্ট। দীঘলীয়াখন হৈছে তাৰকনাথ কি হাসিন স্বপ্নে, আটাইতকৈ দীঘলীয়া তাৰক মেহতাৰ উল্টা চশমা, নে এক্সেক্টলি তাৰক মেহতাৰ উল্টা চশমা, উল্টা চশমা, তাৰক মেহতাৰ উল্টা চশমা হৈছে আটাইতকৈ দীঘলীয়া। তাৰপিছতে পাইছোঁ, আহিছোঁ আমি বেহাৰবাৰী আউটপোষ্ট, এছিয়াৰ ভিতৰত ডাঙৰ কথা, মানে অসমৰ কাৰণে এটা গৌৰৱৰ কথা। আৰু এতিয়া তাতকৈ ডাঙৰ কথা হ'ল, এইখন তাৰকনাথ কি উল্টা চশমা বন্ধ হৈ গ'ল, বন্ধ হৈ গ'ল, গতিকে আমাৰ হাতত এটা চান্স আছে, চান্স। আমি এছিয়াৰ ভিতৰত তাতকৈ দীঘলীয়া, এছিয়াৰ ভিতৰতে কিয়, গোটেই পৃথিৱীৰ ভিতৰতে দীঘলীয়া চিৰিয়েল কৰি থলোঁ, যিহেতু বেহাৰবাৰী কণ্টেণ্ট আমি নিজে বনাওঁ। আৰু বেহাৰবাৰী কণ্টেণ্টটো এনেকুৱা নহয় যে আমি বিচাৰি ফুৰিব লাগিব, আমাৰ ওচৰে পাঁজৰে গোটেই ঘূৰি ফুৰা ঘটনাবিলাকতে আমি কণ্টেণ্টবোৰ বিচাৰি পাওঁ। তে মই ভাবোঁ যে খুব মানে কষ্ট কৰিব নালাগে, আমি পৃথিৱীৰ ভিতৰতে এটা ৰেকৰ্ড কৰিবলৈ যে আটাইতকৈ দীঘলীয়া চিৰিয়েল, হয়তো গিনিছ ৱৰ্ল্ড ৰেকৰ্ডতো কেইদিনৰ ভিতৰত সোমাই যাব পাৰে যে আটাইতকৈ দীঘলীয়া চিৰিয়েল বুলি। আৰু এনেকুৱা নহয় যে আপোনালোকে জোৰ জুলুমেৰে চিৰিয়েলখন বনাই আছে, টানি আছে, দীঘল কৰিছে, দৰ্শকে চোৱা নাই, ৰাইজৰ আশীৰ্বাদ আছে, ৰাইজৰ আশীৰ্বাদ আছে, দৰ্শকে চাই আছে, কাৰণে আপোনালোকে 10 বছৰ পাৰ কৰি আছে, 11 বছৰ থলে। আৰু 11 বছৰ পাৰ কৰাৰ পিছত আপোনালোকে সংকল্প লৈছে যে পৃথিৱীৰ ভিতৰত দীঘল ধাৰাবাহিক বেহাৰবাৰী আউটপোষ্ট আপোনালোকে কৰিব, সেইটো খুব ভাল কথা, নিশ্চয় ডাঙৰ কথা, অসমৰ কাৰণে গৌৰৱৰ কথা। কিন্তু কথাটো হ'ল মোহন আৰু কেকে তেওঁলোকে এই যিখন ধাৰাবাহিকখনলৈ তেওঁলোকে চৰিত্ৰটো উভতি আহিবনে? আৰু যদি তেওঁলোক উভতি নাহে, সেই বিষয়টোৱে হয়তো ছবিখনত চাগে কিবা এটা প্ৰভাৱ, ধাৰাবাহিকখনত হয়তো কিবা এটা প্ৰভাৱ পেলাব পাৰে? মই প্ৰভাৱ পেলাওঁ বুলি নাভাবোঁ, এইকাৰণে নাভাবোঁ কাৰণ মই সদায় কণ্টেণ্টত জোৰ দি আহিছোঁ, কণ্টেণ্টত জোৰ দি আহিছোঁ, কাৰণে মই নাভাবোঁ যে তাতকৈ প্ৰভাৱ পৰিব। অঁ, হয়তো কোনোবা তেওঁলোকৰ দৰ্শকে ক'ব পাৰে যে ইহঁত দুটা নাই, ভাল লগা নাই, কিন্তু মই ভাল লগাবলৈ চেষ্টা কৰিম, হয়তো বেলেগ অপশ্যন মোৰ হাতত আছে, মই হেয়া প্ৰয়োগ কৰিম এতিয়া, নিশ্চয়। সেইকাৰণে মই ইমানখিনি চিন্তা কৰি থকা নাই তেওঁলোক আছে নাছে, কাৰণ লাষ্ট 1-1.5 বছৰ ধৰি কেকেৰ চৰিত্ৰটো যিজনে কৰি আছিলে সিদ্ধাৰ্থ শৰ্মা, তেওঁ সময় দিব পৰা নাছিলে, বিভিন্ন কাৰণত তেওঁ ছবিৰ লগত ব্যস্ত হৈ আছিলে। আৰু যোৱা নৱেম্বৰ মাহত তেওঁৰ এটা এবাৰ মানে হস্পিটেলাইজো হ'ব লগা আছিলে, ষ্ট্ৰক হৈ পেলাই, গতিকে তেওঁ তেতিয়াৰ পৰা তেওঁ অকণ কমকেই কাম কৰি আছে। আৰু মোহনো বিভিন্ন সময়ত ব্যস্ত হৈ থাকে, ৰাসৰ সময়ত ব্যস্ত হৈ থাকে, বিহুৰ সময়ত ব্যস্ত হৈ থাকে, সেই সেইখিনি সময়ততো মই আমাৰ চিৰিয়েল চলি আহিছে, চলাই আহিছোঁ, গতিকে মই নাভাবোঁ যে দুটা চৰিত্ৰই এতিয়া এইখিনি খবৰ নাই বুলিয়ে যে মই মানে চিৰিয়েলখন হেৰি এফেক্ট পৰিব।